নমস্কার এমএস লাইভৰ সমূহ দৰ্শকক স্বাগতম জনাই আৰম্ভ কৰিছো সন্ধিয়াৰ কেইটামান বিগ ব্ৰেকিং নিউজ। আজি হৈছে 16 জুলাই আৰু এনে ধৰণৰ খবৰবোৰ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। আমি জনাই আছো ৰাজ্যবাসীৰ কাৰণে এটা ডাঙৰ খবৰ, কিয়নো মুখলদাৰ বৰখুণত গুজৰাটত ভয়ংকৰ বান পৰিস্থিতি পৰিলক্ষিত হৈছে আৰু তাৰ লগতে মহাৰাষ্ট্ৰতো ভয়ংকৰ বানত 99 জন লোকৰ মৃত্যু হৈছে। এটা বিগ ব্রেকিং জনাইছো মুখলদাৰ বৰখুণত মহাৰাষ্ট্ৰত মুখলদাৰ বৰখুণ হৈছে আৰু মহাৰাষ্ট্ৰত ভয়ংকৰ বান পৰিস্থিতিয়ে দেখা দিছে আৰু এই পৰ্যন্ত মহাৰাষ্ট্ৰত মৃত্যু হৈছে 99 জন লোকৰ। গুজৰাটৰ সুৰত সহ 9খন জিলাত ইতিমধ্যে ৰেড এলাৰ্ট জাৰি কৰা হৈছে। গুজৰাটত ভয়ংকৰ বান পৰিস্থিতি আজি অব্যাহত আছে। ভয়ংকৰ প্ৰলয়নকাৰী বানে দেখা দিছে গুজৰাটত। গুজৰাটৰ কেইবাখনো জিলাত ঘোষণা কৰা হৈছে ৰেড এলাৰ্ট জাৰি কৰা হৈছে। তাৰ লগতে বানৰ ফলত বিস্তৰ ক্ষতি সাধন হৈছে গুজৰাটৰ বহু লোকৰ। ইতিমধ্যে বন্ধ হৈ পৰিছে মুম্বাইলৈ যোৱা ৰাষ্ট্ৰীয় ঘাইপথ। মুখলদাৰ বৃষ্টিপাতৰ বাবে যাতায়াত ব্যৱস্থা সম্পূৰ্ণৰূপে ব্যাহত হৈ পৰিছে আৰু কেইবাদিনলৈ মুখলদাৰ বৰষুণ হ'ব বুলি কেন্দ্ৰীয় বতৰ বিজ্ঞানৰ তৰফৰ পৰা আগলি বতৰা প্ৰদান কৰা হৈছে। এই মুহূৰ্তত জনাই আছো ৰাজ্যবাসীৰ কাৰণে আন এটা ডাঙৰ খবৰ, কিয়নো এইবাৰ যিসকল লোক বানৰ কবলত পৰিছে আৰু সেই বানৰ কবলত পৰা লোকসকলক যদি মাইক্ৰ' ফাইনেন্সৰ পৰা ঋণ লৈছে বা অন্যান্য ঋণ লৈছে সেইসকলৰ বাবে আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। ঋণ লোৱা লোকৰ বাবে হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে এটা ডাঙৰ ঘোষণা কৰিছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ তৰফৰ পৰা কিছু মুহূৰ্তৰ পূৰ্বে ডাঙৰ মন্তব্য কৰা হৈছে, কিয়নো মাইক্ৰ' ফাইনেন্স কোম্পানীয়ে দুমাহ খুজিব নোৱাৰিব ঋণ, কিয়নো দুমাহৰ পৰা ৰাজ্যত বান পৰিস্থিতি অব্যাহত আছে আৰু সেই বানৰ কবলত পৰা লোকসকলৰ পৰা মাইক্ৰ' ফাইনেন্স কোম্পানীয়ে ঋণ খুজিব নোৱাৰিব। প্ৰাকৃতিক দুৰ্যোগৰ সময়ত দুৰ্যোগত থকা লোকসকলে এই সুবিধা লাভ কৰিব যিসকলে বানৰ কবলত পৰিছে আৰু তেওঁলোকে যদি ঋণ লৈছে কিছু হ'লেও সকাহ পাব, কিছু হ'লেও সকাহ লাভ কৰিব, কিয়নো কোম্পানীয়ে এতিয়া সেইসকল লোকৰ পৰা ঋণৰ টকা ল'ব নোৱাৰিব। অসম চৰকাৰে চেষ্টা কৰিছে ঋণী বানাক্ৰান্তক সকাহ দিবলৈ। অসমৰ ভয়াৱহ বানৰ বাবে এই সুবিধা বানাক্ৰান্ত হৈ পোৱাটো উচিত বুলি মন্তব্য কৰিছে চৰকাৰখনে। এই দুমাহ যাতে বানাক্ৰান্তই সকাহ পায় তাৰ কাম চলি আছে আৰু সংবাদমেলযোগে মুখ্যমন্ত্ৰীৰ তৰফৰ পৰা এই কথা কোৱা হৈছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, এয়াই আছিল এটা ডাঙৰ ঘোষণা। এবাৰ জনাই আছো আন এটা বিগ ব্ৰেকিং নিউজ, কিয়নো এবাৰ গুৱাহাটীৰ খ্ৰীষ্টান বস্তিৰ উদয়াচলত বিধ্বংসী অগ্নিকাণ্ড সংঘটিত হৈছে। এটা বিগ ব্ৰেকিং জনাই আছো, চিলিণ্ডাৰ বিস্ফোৰণৰ ফলত অগ্নিকাণ্ডৰ সূত্ৰপাত ঘটিছে বুলি জানিব পৰা গৈছে। এটা ভয়ংকৰ অগ্নিকাণ্ড, এটা নহয় এটাকৈ ছটাকৈ চিলিণ্ডাৰ বিস্ফোৰণ হৈছে আৰু তিনিটাকৈ বাসগৃহ সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে। জীৱন্তে অগ্নিদগ্ধ হৈছে এজন লোক, জীৱন্তে জ্বলি গৈছে। খ্ৰীষ্টান বস্তিৰ উদয়াচলত বিধ্বংসী অগ্নিকাণ্ড সংঘটিত হৈছে আৰু জানিব পৰা মতে চিলিণ্ডাৰ বিস্ফোৰণৰ ফলত সেই অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছে। এবাৰ জনাই আছো আন এটা বিগ ব্ৰেকিং নিউজ, এবাৰ কাৰাগাৰৰ ভিতৰত পৰীক্ষাত বহিছে বৰ্ষাশ্ৰী। এটা বিগ ব্ৰেকিং জনাইছোঁ, কাৰাগাৰৰ ভিতৰত কিছু সময়ৰ পিছতেই পৰীক্ষাত বহিব বৰ্ষাশ্ৰী বুঢ়াগোহাঁই। গোলাঘাট কাৰাগাৰত বন্দী হৈ আছে বৰ্ষাশ্ৰী বুঢ়াগোহাঁই আৰু আজি কাৰাগাৰৰ ভিতৰত পৰীক্ষাত বহিব। কিছু সময়ৰ পিছতেই যোৰহাট আৰক্ষীৰ এটা দলে প্ৰশ্ন কাকত লৈ ৰাওনা হৈছে গোলাঘাট কাৰাগাৰলৈ। যোৰহাট দেৱীচৰণ মহাবিদ্যালয়ৰ পৰা প্ৰশ্ন কাকত নিছে আৰক্ষীৰ দলে। গোলাঘাট কাৰাগাৰত নিৰাপত্তাৰ মাজত পৰীক্ষাত বহিব বৰ্ষাশ্ৰী আৰু কিছু সময়ৰ পূৰ্বে এই খবৰ আহি পৰিছে। লৈ আহিছোঁ আন এটা বিগ ব্ৰেকিং নিউজ, বিমানত ভয়ংকৰ বিজুতি সংঘটিত হৈছে। এখন বিমান দুৰ্ঘটনাৰ পৰা কথমপি প্ৰাণ ৰক্ষা পৰিছে। 222গৰাকী যাত্ৰী আছিল বিমানখনত আৰু 222গৰাকী যাত্ৰীসহ সেই বিমানখন দুৰ্ঘটনাৰ সন্মুখীন হোৱাৰ পৰা কোনোমতে ৰক্ষা পৰিছে। এটা বিগ ব্ৰেকিং জনাই আছোঁ, কোচি বিমানবন্দৰত অৱতৰণ এয়াৰ আৰবিয়া বিমানখনত UAE G9426 বিমানখনত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছিল। অৱতৰণৰ সময়ত হাইড্ৰলিক ফেইলাৰ হৈছে বিমানখনত। অৱতৰণৰ সময়ত হাইড্ৰলিক ফেইলাৰ হয় বিমানখনৰ। আৰবৰ শ্বাহৰাজ বিমানবন্দৰৰ পৰা উৰা মাৰিছিল বিমানখনে। কথমপি প্ৰাণ ৰক্ষা পৰিছে 222জন যাত্ৰীৰ আৰু লগতে 7জন ক্ৰিউ মেম্বাৰৰ। পাইলটৰ বিচক্ষণতাৰ বাবে কোনোমতে অৱতৰণ কৰা হৈছে সেই 222গৰাকী যাত্ৰী কৰোৱা বিমানখন।